এইটো কি রাস্তা? এইটো 12 নম্বর তললে যায়, এইটো বিললে যায়। এইটো এইটো নেকি? ও এইটো পাই গল ন, এইটোয়ে ন। আমি জায়গালোকে আহিলো, সোমাইছো এতিয়া। এইটো অডিটোরিয়াম হব নেকি? আমি রাস্তাটো সোমাই গৈছো, মাটির পৰা বেশি ওখ নহয়। নহয়, মাটির পৰা আপনার 7 ফুট হব, মাটির পৰা 7 ফুট আছে। প্রথমে তো মানে দিগদারিয়ে দিলে আর ভয় লাগবে। এই তাত আছে টেংকি, এটা এই ইয়াতো আছে, তিনটা আছে। ওপৰৰ পৰা নেদেখিছে না, হাবি হৈ গ'ল না, এইফালে বেৰৰ পাৰ নেকি এইফালে? তেওঁ নামিব পৰা ব্যৱস্থা নাই নহয়। আপোনাৰ কিমান মিটাৰ হ'ব এইটো? কুকুৰাটো চৰি আছে, সেইটো কোন কুকুৰা? এই কুকুৰাটো আছে, সেইখিনিলৈকে কিমান হ'ব ডিষ্টেঞ্চটো? এই তাতে সেইখিনিতে আছে এটা টেংকি, সেইটো এটা ইয়াত আছে, এটা তাত আছে, এটা ইহঁতৰ তাত আছে। এটা বটম দেখিলে বেয়া নহয় ন? এটা কাম কাৰণে নেকি? এইফালে আমি সোমাব পৰা নাই। ইয়াত আছে এটা, এটা দুটা তাত আছে, তিনিটা টেংকি আছে। এইটো চেল্টাৰৰ লগত কানেকশ্যন আছে চেল্টাৰৰ লগত কানেকশ্যন আছে, কাৰণ সেই টাইমৰে একেলগত বনোৱা হৈছে, বিনা কাৰণত কিয় বনাব? এইটো বাকলি নেকি? ইয়াৰ পৰা মানুহ যা মাৰিবলৈ নহয়, কিবা এটা লুকাই থৈছে চাগে, কিবা এটা আছে ইয়াৰ ভিতৰত, কি আছে সেইটো কোনো ক'ব নোৱাৰে। এটা বাকলি আছে, এটাই নেকি? এনেকুৱা সেইটো যে বাপৰে, ইয়াৰ চেল্টাৰৰ লগতে কানেকশ্যন আছে ভিতৰত। কি টেংকি একটা হলোৱাম, দুটা নাই গম পাবা?